বৃহস্পতিবার অস্ট্রেলিয়ার মূল হুটিলে উভতি অহা এম বাথার সঞ্চালকৰ মন্তব্য আমি আত্মসমৰ্পণ কৰা নাই আলোচনাৰ বাবেহে চৰকাৰৰ কাষলৈ আহিছো এনএলএফবিৰ মুৰব্বী এম বাথাৰে মন্তব্যই দিছে নেকি বিকল্প পথৰ ইংগিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ সৈতে পৰৱৰ্তী কাৰ্যপন্থা সন্দৰ্ভত আলোচনা কৰাৰ পিছত সাংবাদিকৰ আগত মত প্ৰকাশ কৰি বাথাৰে লগতে কয় যে আমাৰ দাবী চৰকাৰে মানিবই লাগিব এনএলএফবিয়ে উত্থাপন কৰা দাবী কাৰ্যকৰী হলেহে অস্ত্ৰ সম্বৰণ কৰা হ'ব বুলি স্পষ্ট কৰি দিয়ে বাথাৰে বিটিআই চুক্তি সম্পূৰ্ণৰূপে ৰূপায়ণ কৰাৰ লগতে ৰঞ্জন দৈমাৰীৰ ওপৰৰ সকলো গোচৰ উঠাই লোৱাৰো দাবী কৰে এনএলএফবিৰ মুৰব্বীগৰাকীয়ে লগতে কাৰাবন্দী বড়ো উগ্ৰপন্থীসকলক শীঘ্ৰে মুকলি কৰি দিয়াৰ বাবে দাবী জনায় এম বাথাৰে জেলত যিকেইটা আমাৰ লিডাৰ কেডাৰ আছে বা আমাৰ যি আৰু বিটিআৰত যিবিলাক বাকী ইমপ্লিমেণ্ট কৰিব এইটো সাকসেস নোহোৱালৈকে আমাৰ চিজ ফায়াৰ হিচাপত আছে এই আমাৰ যিটো ইমপ্লয়মেণ্ট সাকসেস হ'ব তেতিয়ালৈকেহে আমাৰ এই ডিসপ্লেন কৰিম আৰু আহিব টোটেল আমাৰ 200 জন কেডাৰ আপোনালোকে কিবা সময়সীমা বান্ধি দিছে নেকি যে ইমান দিনৰ ভিতৰত যদি আমাৰ সৈতে প্ৰক্ৰিয়াটো আগনাবাঢ়ে তেতিয়াহ'লে আমি বেলেগ চিন্তা কৰিম বুলি বৰ্তমান সীমাটো দিয়া নাই সীমাৰ কথা নহয় আমাৰ চি এম ছাৰে এক মাহ কৰে না দুই বছৰৰ কৰে না পাঁচ বছৰ কৰে এইটো চি এম ছাৰৰ কথা আমাৰ 200 আছিল এতিয়া এন এল এফ বি হিচাপত আমাৰ 200 জন